মৰাণ ৰাইডঙীয়াত পথ দুৰ্ঘটনা। মৰাণ ৰাজগড় সংযোগী পথৰ ৰাইডঙীয়া উৰণীয়া সেতুৰ সন্মুখত আজি পুৱা প্ৰায় 9:30 বজাত এক পথ দুৰ্ঘটনা সংঘটিত হয়। জানিব পৰা মতে এখন KTM, এখন পালচাৰ বাইক আৰু এখন স্কুটিৰ লগত সংঘৰ্ষ হয়। উক্ত দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত ব্যক্তিসকলক চিকিৎসালয়লৈ লৈ যোৱা বুলি খবৰ পাইছোঁ। ইতিমধ্যে ঘটনাস্থলীত মৰাণ আৰক্ষী থানাৰ আৰক্ষী বিষয়া উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। মৰাণ ৰাইডঙীয়াত পথ দুৰ্ঘটনা। মৰাণ ৰাজগড় সংযোগী পথৰ ৰাইডঙীয়া উৰণীয়া সেতুৰ সন্মুখত আজি পুৱা প্ৰায় 9:30 বজাত এক পথ দুৰ্ঘটনা সংঘটিত হয়। জানিব পৰা মতে এখন KTM, এখন পালচাৰ বাইক আৰু এখন স্কুটিৰ লগত সংঘৰ্ষ হয়। উক্ত দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত ব্যক্তিসকলক চিকিৎসালয়লৈ লৈ যোৱা বুলি খবৰ পাইছোঁ। ইতিমধ্যে ঘটনাস্থলীত মৰাণ আৰক্ষী থানাৰ আৰক্ষী বিষয়া উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে।